নমস্কাৰ দেই এয়া এগৰাকী আমাৰ বাইদেউ পোন্ধৰ নম্বৰ ৱাৰ্ডৰ বাইদেউ সদায় আহে চ' বাইদেৱে মানে মোৰ অভিনয় চাই থাকে সেইকাৰণে তেওঁ আজি আহিছে কি কয় শুনকচোন বাইদেউ কওক আমাৰ আমাৰ যোৰহাট পৌৰসভাৰ এজন সক্ৰিয় কৰ্মচাৰী তেখেতে মাছৰহাটৰ নামঘৰৰ এজন সক্ৰিয় মানে কৰ্মকৰ্তা আৰু উদীয়মান অভিনেতা যাৰ অভিনয়ত মুগ্ধ হৈ মানে আজি আমি মানে তেওঁক প্ৰশংসা কৰিবলৈ বাধ্য হৈছোঁ আৰু যিহেতু তেখেতৰ মানে অধীনতে বহুতো কম কণ শিশু আগবাঢ়ি যাবলৈ পৰিপাদন নাট নাট পৰিচালনা নাট অভিনয় ভাওনা ভাওনা বিভিন্ন দিশত মানে আগবাঢ়ি যাবলৈ শিশুসকল সক্ষম হৈছে আৰু তেখেতৰ মানে যিটো ভক্তি আৰু সেই ভক্তিৰ আমি মানে প্ৰশংসা নোৱাৰিছোঁ আৰু যথেষ্ট থকাৰ কাৰণে আজি তেখেতে সময়ৰ খোজৰ লগত খোজ মিলাই যাবলৈ সক্ষম হৈছে আৰু বাইদেউ এতিয়া আপোনাৰ মানে মোৰ এতিয়া কি কি চৰিত্ৰ আপুনি চাইছে বৰ্তমান ফেচবুকৰ যোগেদি বহুত চাইছোঁ কিন্তু তাৰ ভিতৰত মই মানে প্ৰধানকৈ তেখেতৰ মোৰ খুব ভাল লাগিছে প্ৰৱেশ প্ৰস্থান মানে গছন সকলো মোৰ ভাল লাগিছে যিহেতু ভাওনা সংস্কৃতিৰ লগত ময়ো খুব জড়িত হৈ সেইকাৰণে প্ৰশংসা নকৰি মাৰি মানে যে তেখেতক ভাল পাই মই কোনোবা দিশৰ পৰা ভাল লগাই ক'বলৈ মই কথাষাৰ মানে কোৱা নাই কিন্তু যোৰহাটৰ এজন উদীয়মান যুৱক হিচাপে আৰু সংস্কৃতি প্ৰগ্ৰাম এজন মানে জড়িত আৰু আৰু বিশেষকৈ তেখেতৰ মানে ভাষা কথা কোৱাৰ নাট ভংগী যিটো মানে নাট ভংগীৰ যিটো ভংগীমা সেই ভংগীমাত অতিশয় মুগ্ধ হৈছিল আৰু সি অভিমান চৰিত্ৰটোত মানে সেইদিনাখন অভিনয় এটা মই চাইছিলো মানে অশেষ ধন্যবাদ জনাইছো বাইদেউ এনেকৈ আশীৰ্বাদ কৰিব যাতে অনাগত দিনতো এনেকৈ সপৰিয়ালে আমি গুৰু সংস্কৃতিৰ লগত জড়িত থাকিব পাৰোঁ বহুত ব্যস্ততাৰ মাজত কৰি থকা গম পাইছে যিহেতু মানে অফিচ থাকে তাৰ মাজতে কৰোঁ কিন্তু সেই সংস্কৃতি মানে যেনেকৈ আমি কৰি গৈছোঁ তেনেকৈ বেলেগক ঘপকে আমি ধ্বংস কৰিবলৈ এৰি দিব নোৱাৰোঁ ন কি কয় আপুনি সংস্কৃতিৰ ৰক্ষাৰ স্বাৰ্থত আমি মাত মাতিবই লাগিব আৰু গুৰুজনাক সন্মান জনাই অনাগত দিনবোৰত আমি সুকলমে কৰি যাম অশেষ ধন্যবাদ জনাইছো বাইদেউ ধন্যবাদ ধন্যবাদ হয় হয় ধন্যবাদ ধন্যবাদ বাইদেউ